যোৱা ৰাতি নেৰানেপেৰা বৰষুণৰ ফলত ভাৰত ভূটান সীমান্তৰ পৰা পানী নামি আহি আমাৰ নাঙলভঙা আঞ্চলিকৰ যিটো আঞ্চলিক পাৰ্কিং আছে এই পাৰ্কিঙত থকা বেছিভাগ গাড়ী পানীয়ে বাকীয়ে লৈ যায়। আৰু এতিয়ালৈকে দুটামান গাড়ী পানীৰ মাজতে আছে, এতিয়ালৈকে উঠাব পৰা নাই। আৰু নাঙলভঙাৰ যিটো মেইন যাতায়াত ব্যৱস্থা আছে সেইটো বৰ্তমানলৈকে বিচ্ছিন্ন হৈ আছে।